নাগরিকত্ব সংশোধনী বিধেয়ক বিরোধিতা কৰি ৰাজ্যত দল সংগঠনৰ প্ৰতিবাদ অব্যাহত। আৰম্ভ হৈছে স্বাক্ষৰ অভিযান। মহানগৰীৰ উলুবাৰীৰ পৰা কংগ্ৰেছৰ স্বাক্ষৰ অভিযান। বিভিন্ন জনৰ কাষলৈ গৈ স্বাক্ষৰ সংগ্ৰহ কৰিছে উলুবাৰী ব্লক কংগ্ৰেছৰ সদস্যই। নেতৃত্বত ববিতা শৰ্মা। স্বাক্ষৰ অভিযানৰ সময়ত অসম গণ পৰিষদক সমালোচনা ববিতা শৰ্মাৰ। চৰকাৰৰ লগত থাকিও অগপ নেতাসকলে কিয় সৈমান কৰাব পৰা নাই বিধেয়কখন বাতিল কৰিবলৈ। লগতে অসম চুক্তি নমনা মন্ত্ৰীলৈও ককৰ্থনা ববিতা শৰ্মাৰ। এজিপিয়ে ইমান জোৰলৈ ওলাইছে, ছিগনেচাৰ কেম্পেইন কৰিছে, কিহৰ কাৰণে কৰিছে? চৰকাৰটো তেওঁলোকৰে, গতিকে তেওঁলোকে সেইটো কৰাত হোৱাই জানো। তেওঁলোকতো চৰকাৰত আছে, চৰকাৰৰ পৰা তেওঁলোকে কিয় নিজকে ৰিজাইন দি নাহে? তেওঁলোকে যদি সঁচাকৈ ভাবিছে যে তেওঁলোকে জাতীয়তাবাদী দল, তেওঁলোকে আজি সেই চৰকাৰৰ লগত থাকিবলৈ লাগিছিল, তেওঁলোকে ওলাই আহিব লাগিছিল। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে জুবিন গাৰ্গ ফেন ক্লাবৰো স্বাক্ষৰ অভিযান। জাগিৰোডত দেওবাৰৰ পৰা গণস্বাক্ষৰ অভিযান আৰম্ভ কৰে জুবিন গাৰ্গ ফেন ক্লাবৰ সদস্যসকলে। নাগৰিকত্ব সংশোধনী বিধেয়ক যিখন চৰকাৰে ব্যৱস্থা কৰি আছে কৰিবৰ কাৰণে, তাৰ সম্পূৰ্ণ বিৰোধিতাৰে আমি আজি জাগিৰোডত গণস্বাক্ষৰ অভিযান লৈছোঁ। শনিবাৰে মহানগৰীৰ দীঘলী পুখুৰীৰ পাৰত আৰম্ভ হোৱা অগপৰ স্বাক্ষৰ অভিযান দেওবাৰে সোণাপুৰৰ টোপাতলিত অনুষ্ঠিত হয়। অগপৰ স্বাক্ষৰ অভিযানত অংশ লয় বহু লোকে। জাগিৰোডৰ পৰা তুলসী মান্তাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট আছিকৰ সৈতে ৰঞ্জিতা ৰাভা, প্ৰাগ নিউজ, গুৱাহাটী।